খুবই ভাল লাগিছে আই থিংক এইটোৱে মই ক'ব বিচাৰিছোঁ যে যেনেকৈ মই যেতিয়া স্পীচটো কৈছোঁ যে পঢ়া শুনা আৰু খেলা বহুতে কয় যে একেলগে নাযায় আমি ইয়াতে সেইটোৱে চবেই ক'ব চেষ্টা কৰিছোঁ যে সেইটো বস্তু হয় পচিবল হয় আৰু সেনেকুৱা আমি ৱেজ চবক দেখাব খুজিছোঁ বা সেনে কেনেকৈ এইখিনি কৰিব লাগে আমি সেইখিনি হেল্প কৰিব বিচাৰিছোঁ আৰু ইউথক ইনস্পায়াৰ কৰিব বিচাৰিছোঁ যে পঢ়া শুনা আৰু ষ্টাডিজ পঢ়া শুনা আৰু স্পৰ্টছ দুটাই যেন একেলগে চলে এন চি আই থিংক এতিয়া যদি জিম্বাবৱে টুৰত নাম আহে তে এন চি আই যোৱা হ'ব তাৰ বাহিৰেতো এন চি আই তেনেকুৱা যোৱা একো মানে প্লেন এটা নাই বিকজ টুৰ্ণামেণ্ট যদি আমি ডমেষ্টিক চাব যাওঁতে অলপ ভালেখিনি টাইম আছে ছেপ্টেম্বৰত ডমেষ্টিক আৰম্ভ হ'ব আই থিংক বৰ্তমান প্ৰেক্টিচ কৰি আছোঁ জিমত যিখিনি কাম কৰিব লাগে কৰি আছোঁ ফিট হোৱা যিখিনি বা ইঞ্জুৰি যিখিনি আছিলে আই পি এলৰ সেইখিনি ভাল কৰিব চেষ্টা কৰি আছোঁ আৰু যেতিয়াই যদি কল অপ আহে তে এন চি আই যোৱা হ'ব নহ'লেতো ইয়াতে প্ৰেক্টিচ কৰিব নাগপুৰত যোৱা কথা আছে নাগপুৰত যোৱা কথা আছে আমাৰ হাই পাৰফৰ্মেঞ্চ যিটো চেণ্টাৰ আছে ৰাজস্থান ৰয়েলছত মই আৰু ধ্ৰুৱ জুৰেল গৈ আছোঁ এতিয়া যে আমি যদি জিম্বাবৱে টুৰত নামটো আহে তাৰ আগতে আমি ৰেডি হ'ব লাগিব তে এতিয়া 21 তাৰিখৰ পৰা আমি প্ৰেক্টিচটো আৰম্ভ কৰি দিম জিম্বাবৱেত কেনেকুৱা কণ্ডিশ্যনছ হ'ব শ্ল' উইকেট বলাৰ্ছ কেনেকুৱা হ'ব বলাৰ্ছ কেনেকুৱা কেনেকুৱা ধৰণৰ বলাৰ্ছ হ'ব তে আই থিংক সেইটো আমি ৰেডি নিজকে কৰি আছোঁ এতিয়া নাম আহে নাহে সেইটো মোৰ ওপৰত নাই কিন্তু ৰেডি হোৱা মোৰ কাম তে আই থিংক এইবাৰ গৈ পেলাই সেই বস্তুটো ৰেডি কৰিব লাগিব চাওক ইণ্ডিয়া টীমক লৈ অফক'ৰ্ছ বায়েষ্ট আনচাৰ এটা থাকে যে বিচাৰোঁ ইণ্ডিয়ান টীম জিকক কিন্তু মই আগতেও এইটো কৈছোঁ যে মই ৱৰ্ল্ড কাপটো এইবাৰ ইমান চাই থকা নাই কিন্তু মই আশা কৰোঁ যে আমি ভাল ক্ৰিকেট খেলোঁ সকলো ৰাইজে মানে অলপ বেছিখিনি কথা উঠাই দিয়ে যে জিকিব লাগে জিকিব লাগে কিন্তু জিকা ইমান সহজ কথা নহয় আই মই বুজি পাওঁ যে ইণ্ডিয়া বহুত ভাল টীম এটা কিন্তু আমি মই বিচাৰি আছোঁ যে ইহঁতি ভাল ক্ৰিকেট খেলক ৰিজাল্ট যেনেকুৱাই নহওক কিয় যিটো 50 অভাৰ ৱৰ্ল্ড কাপ হ'ল তাতো বহুত ভাল ক্ৰিকেট খেলিছিলোঁ এখন মেচ বেয়া হ'ল ইয়াতে আশা কৰিছোঁ যে ইহঁতি গোটেইখন মেচতে ভাল ক্ৰিকেট খেলক হোপফুলি আমি জিকিব পাৰোঁ ৰিয়ান পৰাগে এইবাৰ ৱৰ্ল্ড কাপ নচোৱাৰ কাৰণটো কি ৱৰ্ল্ড কাপ চালে কি হয় ইণ্ডিয়া এতিয়া ময়ো মানে কি হৈছে এতিয়া সেই ফ্ৰেম অফ সেইখিনি মানে স্কিম অফ থিংছত আহি গৈছোঁ ন তে এতিয়া ইণ্ডিয়াৰ খেলা যেতিয়া মই চাওঁ মোৰ লাগে যে মই কিবা এটা ভুল কৰিছোঁ বা মই কিবাখিনি কৰা নাই ৰান কৰা নাই হওক পাৰফৰ্মেঞ্চ কৰা নাই হওক বা আই এম নট ট্ৰেইনড হাৰ্ড এনাফ বা কিবা এটা মই লেক কৰি আছোঁ সেইকাৰণে মই ইণ্ডিয়া টীমত নাই তে সেইটো চাই পেলাই সেই ফিলিংটো মোক নালাগে ন তে সেইটো ফিলিং এভইড কৰাতকৈ মই গৈ পেলাই নেটত প্ৰেক্টিচ কৰোঁ বা যেতিয়া ইণ্ডিয়াৰ মেটছ চলিছে মই শুই আছোঁ ইণ্ডিয়া মেচ শেষ হ'লে শুই উঠি পেলাই ৰাতিপুৱা জিমত গৈ আছোঁ তে আই থিংক সেই ফিলিংটো আহে সেইকাৰণে মই কৈছোঁ যে নাই খেলাটো চাম কিয় যেতিয়া খেলিম নিজকে চাই ল'ম তে সেনেকুৱা এটা মাইণ্ডছেট লৈ গৈ আছোঁ বেয়া হওক ভাল হওক এইটো মোৰ বেলেগে কি কয় একদমেই মোৰ মতলব নাই মই সেইটো বস্তু সেনেকৈ ভাবি আছোঁ যে যেতিয়া মই সিহঁতক খেলাইছোঁ মোৰ লাগে কিবা এটা মই লাইক কৰিছোঁ সেইটো বস্তু মই কৰিব বিচৰা নাই সেইকাৰণে এতিয়া প্ৰেক্টিচ কৰিছোঁ